Hello dear students, welcome to Asomiya Digital. আজি আমি এইটোহে তোমালোকৰ ক্লাস 7 ৰ ইংলিছৰ যেটো 4 নম্বৰ লেসন কাইন্ডনেস তাৰ যিবিলাক এই প্ৰশ্ন আছে সেই প্ৰশ্নবিলাকৰ উত্তৰবিলাক কৰিম আৰু লগতে সেই প্ৰশ্নবিলাকৰ উত্তৰবিলাকৰ ওপৰত আমি আলোচনা কৰি যাম। গতিকে তোমালোকে প্ৰথমবাৰ ভিডিওটো হেকলৈকে চাবা যাতে তোমালোকে প্ৰশ্নবিলাক উত্তৰ কৰিব পাৰা। লগতে তোমালোক গ্ৰামাৰ সেকশন দিয়া আছে সেই গ্ৰামাৰ সেকশনৰ ওপৰত প্ৰশ্নবিলাকৰ ওপৰত সকলোবিলাক আজি আমি এইটো ভিডিওত কৰিম আৰু আলোচনা কৰিম। ঠিক আছে? বাৰু এতিয়া আৰম্ভ কৰো। এক নম্বৰ কি আছে তোমালোকৰ answer these questions to check your understanding কি কৈছে তোমালোকক answer the question প্ৰশ্নবিলাক উত্তৰ কৰিব দিছে to check your understanding মানে তোমালোকে কি বুজি পাইছা তাৰ ওপৰত মানে এইটো চেক কৰিব কৈছে কিমান বুজি পায় আৰু প্ৰশ্নবিলাক উত্তৰ কৰিব। তেতিয়াহলে আমি ইয়াৰ প্ৰশ্নবিলাকৰ উত্তৰবিলাক কৰো। এটা এ কি আছে when do the Kashmiri vendors travel to cities to sell their goods কি কৈছে when do the Kashmiri vendors কেতিয়া কাশ্মীৰী যিবিলাক বিক্ৰেতা ভেন্ডৰ্স মানে ঘৰে ঘৰে গৈ বস্তু বিক্ৰী কৰে আমাৰ কাপোৰ বাচনবিলাক সেইটো কি কয় ভেন্ডৰ্স বুলি কয়। ট্ৰেভেল মানে ঘূৰি ফুৰিছিলে ক'ত চিটিজ বিলাকত চহৰবিলাকত কেতিয়া ঘূৰিছিলে টু সেল देयर গুডছ তেওঁলোকৰ বস্তু বাহিনীৰে বস্তু কি আছিল কাশ্মীৰী ভেন্ডৰবিলাক কি লৈ আহিছিলে শলছ জেকেটছ লৈ আহিছিলে তেওঁলোকে সেইবিলাকে তেওঁলোক কেতিয়া বিক্ৰী কৰিছিলে চহৰবিলাকত। আৰু তোমালোকে যদি এই যেটো কাইন্ডনেস লেসনটো যদি তোমালোকে পঢ়াত কিবা অসুবিধা পাইছা বা পঢ়িব পৰা নাই বুজি পোৱা নাই তেতিয়াহলে তাৰ ওপৰত মানে লেসনটো পঢ়া ভিডিও আৰু সুন্দৰকৈ আমি লাইন বাই লাইন পঢ়ি গৈছো আৰু বুজা ভিডিও দিয়া আছে তোমালোকে হেতু চাই লব পাৰা তাৰ লিংক এইটো ভিডিও ডিসক্ৰিপশন দিয়া থাকিব তাত গৈ তোমালোকে চাব পাৰিবা। তেতিয়া তোমালোকে যদি পঢ়িব কিবা অসুবিধা পাইছা বুজাত অসুবিধা ঠিক আছে আৰু পঢ়াটো খুব ইম্পৰ্টেন্ট হয় তোমালোকে পঢ়ি লবা। বাৰু এতিয়া আমি এনসাৰ কি হ'ব কৈছো কেতিয়া তেওঁলোকে কাশ্মীৰ ভেন্ডৰবিলাকে তেওঁলোকৰ বস্তুবিলাক বিক্ৰী কৰিবলৈ আহিছিল। এনসাৰ কি হ'ব when the rainy season comes to an end and winter about to begin the Kashmiri vendors travel to cities to sell their goods কেতিয়া যেতিয়া নেকি when মানে কেতিয়া যেতিয়া হৈছে when যেতিয়া the rainy season comes to an end যেতিয়া নেকি বৰষুণৰ যেটো সিজন বাৰিষা সিজন শেষ হৈ যায় comes to an end মানে শেষ হোৱা and winter about to begin আৰু ঠাণ্ডা winter মানে কি winter মানে যেতিয়া নেকি আমাৰ শীতকাল বা ঠাণ্ডা দিন যেতিয়া আৰম্ভ হ'বলৈ হয় আৰু তেতিয়া the Kashmiri vendors travel to cities তেওঁলোকে কাশ্মীৰৰ ভেন্ডৰবিলাকে ট্ৰেভেল টু চিটিজ চহৰবিলাক ঘূৰে আৰু সেল দেয়াৰ গুডছ আৰু তেওঁলোকৰ বস্তু বাহনীবিলাক বিক্ৰী কৰে। বি আছে why it is a hard life for the Kashmiri vendors কি কৈছে why it is a hard life কিয় তেওঁলোকৰ বহুত কঠিন জীৱন হয় কঠিন সময় হয় for the Kashmiri vendors কাশ্মীৰী ভেন্ডৰ বিক্ৰেতাবিলাকেও এটো বহুত কঠিন কষ্টকৰ কিয় হয় আমি লেসনটো যেভাবে পঢ়িছো তোমালোকে যদি হেতু পঢ়াত বুজাত কিবা হয় তেনে এবাৰ চাই লবা ঠিক আছে। এনসাৰ হ'ব কি it is a hard life for the Kashmiri vendors because they have to travel a long journey from Kashmir to the different cities. They stay at cheap hotels and roam around the city streets on foot all day with the heavy loads on their backs কি কৈছে কিয় মানে কষ্টকৰ কৈছে নহয় it is hard life for Kashmiri vendors আমি ইয়াৰ পৰা লৈছো it is hard life Kashmiri vendors ইয়ালৈকে আমি এখান লিখিলো because কাৰণ কিহৰ কাৰণে they have to travel a long journey তেওঁলোকে they have to তেওঁলোকে have travel কৰিবলৈ ঘূৰি ফুৰিবলৈ বা জাৰ্নি কৰিবলৈ কৈছে a long journey বহুত দীঘলীয়া এটা যাত্ৰা কৰিব লগা হয় কৰপৰা from Kashmir to the different cities কাশ্মীৰৰ পৰা বিভিন্ন বেলেগ বেলেগ চহৰ তেওঁলোকে ঘূৰিব লগা হয় বা তেওঁ ট্ৰেভেল কৰিব লগা হয়। They stay at cheap hotels তেওঁলোকে সাধাৰণ মানে cheap মানে খুব কম দামী হোটেলত তেওঁলোকে থাকি লয় roam around the city roam মানে কি ঘূৰি ফুৰা around the city গুটে চহৰ ঘূৰে street চহৰ ৰাস্তা on foot তেওঁলোকে খোজকাঢ়ি ঘূৰে on foot মানে খোজকাঢ়ি all day গুটে দিন with the heavy loads আৰু লগতে কিমান গধুৰ loads কোতে with their bags on their bags তেওঁলোক পিছফালে এই গধুৰ বুজা লৈ ঘূৰি ফুৰিব লগা হয় তেওঁলোকে কি হৈছে সাধাৰণ কম দামী হোটেলত থাকিব লগা হয় তেওঁলোক বহুত দূৰ ভ্ৰমণ কৰিব লগা ফুৰিব লগা গতিকে তেওঁলোকৰ বহুত কষ্টকৰ হয়। সি আছে why was the author surprised when his brother-in-law called the vendors কি কৈছে why the author আমাৰ যেটো কাইন্ডনেস লেসনটোৰ লেখক সাৰপ্ৰাইজ জন আচৰিত হৈছিল when যেতিয়া নেকি his brother-in তেওঁৰ যেটো brother-in-law মানে কি হয় আমাৰ ভিনিহেক ক'বলিও ন brother-in-law called the vendors যেনে বিক্ৰেতাবিলাক মাতিছিলে তেওঁ মানে অথৰে কিয় আচৰিত হৈছিল হৈছে। এনসাৰ হ'ব The author was surprised when his brother-in-law called the vendors because he knew that
his brother-in-law needed nothing from them. The author was surprised, মানে আমাৰ কাইণ্ডনেছ লেছনটোৰ যোন author হয় writer তেখেতৰ বহুত আচৰিত হৈছিল কিয়নো when his brother called vendors because কাৰণ কিহৰ কাৰণে he knew that তেওঁ জানিছিলে যে his brother-in-law তেওঁৰ যিটো ভিনিয়েক হয় brother-in-law হয় needed nothing from তেওঁলোকৰ পৰা একো নলয় বা তেওঁলোকৰ পৰা একো প্ৰয়োজন নাই তেওঁলোকৰ একো কিনিবলগীয়া একো নাথাকি তেওঁলোক মাতিছিলে সেই কাৰণে তেওঁ সাৰপ্ৰাইজ হৈছিলে তাৰপিছত আছে ডি টু আমাৰ প্ৰশ্ন কি আছে I felt sad guilty at being a party to such behavior. What does the word party mean here and what kind of behavior did refer to আমি এনসারটো ইয়াত নেক্সট পেজত পাম ইয়াত প্ৰশ্নটো আকৌ পঢ়িলো চাম কি আছে কৈছে I felt sad মই sad মানে দুখ অনুভৱ কৰিছিল felt মই দুখী অনুভৱ কৰিছিল and guilty আৰু guilty মানে আমাৰ দুখী আৰু দুখী আৰু দুখ মনতে বেজাৰ পাইছে দুখী অনুভৱ কৰিছিল at being a party being a party মানে ভাগ পাৰ্টি মানে অংশ to such behavior বা তেনেকুৱা আচৰণৰ কাৰণে what does the word party mean here যে party বুলি কৈছে এই party শব্দটোৰ কি অৰ্থ প্ৰকাশ কৰিছে মই সুধিছে and what kind of behavior did he refer to আৰু কেনেকুৱা ধৰণৰ আচৰণ ব্যৱহাৰ মানে আচৰণ কেনেকুৱা ধৰণৰ আচৰণৰ কথা ইয়াত কৈছে refer to মানে কোৱা হৈছে এতিয়া তোমালোকৰ দুটা প্ৰশ্ন আছে এটা পাৰ্টি শব্দৰ অৰ্থ আৰু ইয়াত মানে কেনেকুৱা ব্যৱহাৰ আছে ন here the word party means to be a part of something happening কি আছে here the word ইয়াত যিটো পাৰ্টি শব্দৰ অৰ্থ means মানে অৰ্থ প্ৰকাশ কৰিছে to be a part এটা অংশ হোৱা বা লগ হোৱা of something happening কিবা এটা যে তাত হৈছে তাৰ হোৱা তাৰ লগ হোৱা হেতু অৰ্থ প্ৰকাশ কৰিছে কৈছে The author's brother-in-law needed nothing from the vendors and still he was examining their shawls and jackets and pretending he will buy something from them. His brother-in-law's this kind of behavior referred here. Yes, the brother কি কৈছে ৰেফাৰ কি বিহেভিয়াৰ কথা কৈছে ন তে কৈছে যে কি the author's brother-in-law মানে লেখকৰ যোন ভিনিয়েক হয় needed nothing from তেওঁলোকৰ পৰা একো ল'ব লগা নাছিলে needed মানে প্ৰয়োজন হোৱা nothing from একো ল'ব লগা নাছিলে vendors বিলাকৰ পৰা বিক্ৰেতাবিলাকৰ পৰা একো ল'ব লগা নাছিলে and still he was examining their shawls and jackets আৰু still তৎসত্ত্বেও তথাপিও কি কৈছিলে he was examining তেওঁ মানে লাইভ চাইছে আৰু চেক কৰি আছিলে তেওঁলোকৰ shawls বিলাক জেকেট বিলাক যে বিক্ৰী কৰিব আনিছিলে and pretending আৰু এনেকুৱা pretending মানে দেখুৱাইছিলে যে he will buy something তেওঁ কিবা এটা কিনিব তেনেকুৱা ধৰণৰ দেখুৱাইছিল যদিও একো কিনিব লগা নাছিলে from them তেওঁলোকৰ পৰা his brother-in-law's this kind of behavior referred here আৰু তেওঁৰ যি brother-in-law হয় ভিনিয়েকৰ এই তেনেকুৱা আচৰণ this kind of behavior এনেকুৱা আচৰণবিলাক referred here ইয়াত হেতুৱে ৰেফাৰ কৰি থৈছে না সেই এনেকুৱা আচৰণটো ইয়াত দেখুৱাইছে ই আছে who was kind what was his deed of kindness কি কৈছে who was kind কোন মানে kind মানে কি দয়ালু হৈছিল what was his deed of kindness তেওঁ deed মানে হৈছে kindness দয়ালু হোৱাৰ মানে কি তেওঁ কি দেখুৱাইছিল দয়ালু হয় যে তেওঁ কোন kindness দয়ালু আছিল আৰু দয়ালু হোৱাৰ বাবে তেওঁ কি দেখুৱাইছিল বা কি কেনেকুৱা ধৰণৰ আচৰণ কৰিছিল বা সেই দয়ালুতাৰ কি নিদৰ্শন দেখুৱাইছিল দেখুৱাম এনসাৰ কি হ'ব The author's brother-in-law was kind এক নম্বৰ যে প্ৰশ্ন হ'ব কি আছিল এ আছে কি প্ৰথম দুখৰ এনসাৰটো হ'ব the author's brother-in-law was kind মানে আমাৰ লেখকৰ যোন brother-in-law আছিল তেওঁ অলপ kind আছিল তেওঁ আছিল kind বা দয়ালু আছিল আৰু what was his deed of kindness তেওঁ এই kindnessৰ কি kindnessৰ তেওঁ কি দেখুৱাইছিল কি কৰিছিল কি কৈছিল he called the Kashmiri vendors pretending to be interested to their wares but actually he called them to feed some food because he knew that they eat in the morning and spend all day roaming on the streets on foot hungry and thirsty কি কৈছে he called the Kashmiri যিবিলাক বিক্ৰেতা আছিল বা ভেণ্ডৰ আছিল তেওঁলোকক pretending to দেখুৱাইছিলে যে interested their wares তেওঁলোকৰ যে wares মানে যিবিলাক কাপোৰ বিক্ৰী কৰিব আছিল সেইবিলাকৰ ওপৰত তেওঁ ইন্টাৰেষ্টেড হয় তেনেকুৱা দেখুৱাইছিলে but actually কিন্তু প্ৰকৃততে he called them তেওঁলোকক মাতিছিলে to feed some food তেওঁলোক কিবা খাবলৈহে মাতিছিলে because কাৰণ he knew that তেওঁ জানিছিলে যে they eat in the morning তেওঁলোকে ৰাতিপুৱাতে খাই আহে
and spend all the day আৰু গোটেই দিনটো পাৰ কৰে roaming on streets on foot গোটেই roaming মানে ঘূৰি ফুৰা ঘোৰা on street গোটেই ৰাস্তাত ঘূৰি ফুৰে ভৰি মানে খুচকাৰি ঘূৰি ফুৰে hungry and thirsty আৰু তেওঁলোকে খুব ভোকাতুৰ হৈ থাকিবা তেওঁ পিয়াহ হৈ থাকে পিয়াহ লাগি থাকে ভোকাতুৰ হৈ তেওঁলোকৰ সেই যি মানে তেওঁলোকৰ যি দুখ সেই কষ্ট অনুভৱ কৰি তেওঁলোক খাবলৈহে একচুয়ালি কোনে ব্ৰাদাৰ ইন ল নে তেওঁ মাতি পঠিয়াইছিলে সো ইয়ালৈকে তোমালোকৰ প্ৰশ্নবিলাক আছিলে ইয়াৰ নেক্সট আৰু কি প্ৰশ্ন আছে সেইবিলাকৰ ওপৰত আমি কৰো 2 নম্বৰ কি আছে here is some information about the Kashmiri vendors and the author's brother-in-law. Rewrite them in the correct columns according to their what you have understood from the story. Ki hoise here is some information তথ্য দিয়া আছে এই দুখৰ about the Kashmiri vendor বিষয় দিয়া আছে and আৰু the author's brother-in-law আৰু লেখকৰ যে brother-in-law ভিনেকৰ কথা লিখা আছে ইয়াত rewrite the correct columns according to what you have understood from the story আৰু তোমালোক পুনৰ লিখিব দিছে কাশ্মীৰ ভেন্ডৰছৰ কথা লিখিব লাগিব আৰু ব্ৰাদাৰ ইন লৰ কথা ইয়াত লিখিব লাগিব তেওঁলোকৰ আমি ষ্টৰীটোত পঢ়িম যি পালো তাৰ ওপৰত ভিত্তি কৰি এই যিবিলাক লাইন দিয়া আছে হেমি কোনটো কাশ্মীৰ ভেন্ডৰছৰ ওপৰত কোৱা আছে আৰু কোনটো ব্ৰাদাৰ ইন লৰ বিষয়ে কোৱা আছে সেইটো আমি ইয়াত ভৰাব লাগে ঠিক আছে এটা আমি এটা কৰো এটা আমি এটা বহাই লৈছো এই তোমালোকৰ এখিনি আসলে তথ্যখিনি ইয়াত দিয়া আছে ইনফৰমেশন তাৰ পিছত আমি ইয়াত ভৰাইছো নেকি কাশ্মীৰ ভেন্ডৰছৰ ওপৰত 1 নম্বৰ যদি আছে তোমালোকে চাবা ইয়াত ask the vendors to show their goods মানে হুডিসলে ভেন্ডৰছ বিক্ৰেতাবিলাকক show their goods তেওঁলোকৰ বস্তুবিলাক দেখুৱাবলৈ কৈছিলে কোনে কৈছিলে কথা ব্ৰাদাৰ ইন ল হ'ব কাৰণ আমি ইয়াত ব্ৰাদাৰ ইন ল কথা গতিকে ask the vendors to show their goods এটো আমি এড লিখিলো তাৰ পিছত আছে 2 নম্বৰ travel from Kashmir to different cities তেওঁলোকে কাশ্মীৰৰ পৰা বিভিন্ন চহৰলৈ ঘুৰে এটো কা কথা কোৱা আছে কাশ্মীৰ ভেন্ডৰ হল কথা গতিকে ইয়াত লিখিলো travel from Kashmir to different cities 3 নম্বৰ লাইন লিখা যায় stay at hotel with minimum facilities তেওঁলোকে হোটেলত থাকে যত নেকি সাধাৰণ কিছুমান ফেসিলিটি থাকে খুব ভাল হোটেল নহয় সাধাৰণ হোটেলত থাকে কাৰ বিষয়ে কথা কোৱা আছে তেওঁলোকে কাশ্মীৰ ভেন্ডৰ কথা গতিকে আমি লিখিলো stay at hotel with minimum facilities তাৰ পিছতে 4 নম্বৰ লাইন দিয়া আছে did not intend to buy anything মানে intent মানে দেখুৱাবা buy anything did not intend to buy anything কোনো বস্তু কিনিব লগা নাছিলে কোন কাৰ কথা কৈছে ব্ৰাদাৰ ইন ল কথা কৈছে গতিকে হ'ব did not intend to buy anything 4 নম্বৰ লাইন তাৰ পিছতে 5 নম্বৰ লাইন আছে walk around the city on foot to sell their goods তেওঁলোকে walk খুজকাই around the city গোটে চহৰত on foot খুজকাঢ়ে মানে sell their আৰু তেওঁলোকে বস্তু বিক্ৰী কৰে কাৰ কথা কোৱা হৈছে কাশ্মীৰ ভেন্ডৰ গতিকে হ'ব ইয়াত কি walk around the city on foot to sell their goods তাৰ 5 নম্বৰ আছে 6 নম্বৰ ask wife to serve food to the vendors ask wife মানে তেওঁ পত্নী মানুহজনী কলে যে serve food the vendors বিক্ৰেতাবিলাক মানে কিবা খাবলৈ দিবলৈ কলে কোনে কৈছে এটা কথা ইহা কথা কৈছে brother in law গতিকে হ'ব ask wife to serve food to the vendors এটা হেকৰটো আছে কি made the offer of food look unplanned কি কৈছে made the offer মানে যেটো অফাৰ ফুড খাদ্য খাবলৈ দিছিলে look unplanned কোনো প্ল্যান নোহোৱাকৈ আগতে যাতে খাবলৈ মতা নাই তেনেকুৱা আনপ্লেন কৰিছিলে মানে কোনো পৰিকল্পনা নোহোৱা দৰে এনেকুৱা কৈ দেখুৱাইছিলে গতিকে কাৰত কোনে কোৱা হ'ব কথাটো এটো কৰা হ'ব কোৱা brother in law the brother in law গতিকে হ'ব made the offer of food look unplanned তোমালোকে এইবিলাক তোমালোকে ভৰাই লব পৰা লিখি লবা তোমালোকে নিজে আৰু তোমালোকে বুজিব চেষ্টা কৰিবা কোনখিনি কথা কি কৈছে ঠিক আছে আৰু তোমালোকে কিবা কনফিউজ থাকিলে নিশ্চয় কমেন্ট কৰিবা নেক্সট কোৱেশ্চন ফিল আছে কি নেক্সট আছে তোমালোকৰ 3 নম্বৰ নেক্সট 3 নম্বৰ আছে rearrange the sentences according to the order in which events happen in the story and write them in your notebook কি কৈছে rearrange the sentence তোমালোকক এই যে বাক্য দেখা আছে কেটামান ধাৰি বাক্য দিয়া আছে হেবিলাক পুনৰ এৰেঞ্জ মানে ক্ৰম অনুসাৰে আমাৰ কাহিনীটো কেনে গৈ আছে ক্ৰম অনুসাৰে লিখা যায় মানে খেলি মেলিকে দিয়া আছে কোনোবাটো আগত কোনোৰ পিছত দিয়া আছে আমি কাহিনীটো মাজত ভালকে লিখিব সমান মানে ক্ৰম অনুসাৰে লিখিব কৈছে according to the order which events happen যেনেকৈ ঘটনাবিলাক হৈ গৈছিলে ইন্ডাষ্ট্ৰি আমাৰ কাহিনীটো কেনেকৈ হৈ গৈছিলে হেনেকৈ লিখিব কৈছে write them in your আৰু তোমালোকৰ নোটবুক তোমালোকে লিখি লব পৰা আমি এতিয়া এইবিলাক তোমালোকৰ ইয়াত এ আছে to Kashmiri vendors came in to sell their goods তেওঁলোক দুজন কাশ্মীৰ ভেন্ডৰে তেওঁ বস্তুবিলাক বিক্ৰী কৰিব আহিছিলে the brother-in-law made the offer of food incidental ইবা মানে ইয়াত আছে the vendors came in এলত মানে তোমালোক খেলি মেলিকে দিয়া আছে আমি এতিয়া এইবিলাক লাইন অনুসাৰে লিখি লওঁ তোমালোকে পিছত নোটবুকত লিখি লবা ঠিক আছে
এতিয়া আমি ইয়াত লিখি লৈছো তোমালোক চোৱা এ এটো আমি কম অনুসৰি লিখি যাম আৰু তোমালোক যত নেকি কিতাপত দিয়া আছে এইবিলাক এ কোনটোত এ আছে তেনেকে লিখা আছে two Kashmiri vendors came in to sell their goods দুজন কাশ্মীৰী ভেন বিক্ৰেতাই তেওঁলোকৰ বস্তুবিলাক সেল কৰিবলৈ came in ভিতৰলৈ আহিছিলে goods তাৰ পিছতে তোমালোক বি যেটো বি আছে সব বিটো তোমালোক কিতাপত দিয়া বিটো একবাৰ হেকত হ'ব কিন্তু আমি জি লাস্ট দি আছিলে তাৰ পিছতে কাহিনীৰ কি হ'ব দা ভেন্ডৰ্স came in তাৰ ভেন্ডৰ দুজনে ভিতৰলৈ সোমাই আহিলে The brother-in-law itu E hoy, jitu niki tumalukor kitapor enjo di ase tu E hoy. The brother-in-law inquired about their goods. Common hoi hoise na hoy ami. Tar pisote brother-in-law তেওঁলোকৰ বস্তু বিষয়ে সুধিলে. The brother-in-law asked his wife bring some food for the vendors. Tar pisote brother-in-law তেওঁলোকৰ তেওঁৰ পত্নীক বা মানুহজনী কি কলে তোমাক কিবা খাবলৈ আনিবলৈ কলে বিক্ৰেতাসকলৰ কাৰণে The vendors hesitated to take the food. প্ৰথমতে কি ভেন্ডৰ বিক্ৰেতাবিলাক খাবলৈ কিবা খাবলৈ হেজিট কৰিছিলে মানে লাষ্ট কৰিছিলে বা অকমান আপত্তি কৰিছিলে তাৰ পিছত the vendors have had food and left তাৰপিছত হেককিও ভেন্ডৰ বিলাকে খানা খালে আৰু তাৰ গুছি গল the brother-in-law made the offer of food look incidental আমাৰ কাহিনী মতে হেকত আমি পাই লিখা আমাৰ যেটো কিতাপত পাইছিলো এটো হেকত দিয়া আছিল কথাটো সেইকাৰণে brother-in-law made the offer of food look incidental মানে ঘটনাক্ৰমে হে খাবলৈ দিলে হেনুকা দেখুৱাই তেওঁলোকক খাবলৈ মাতিছিলে গতিকে এনেকৈ আমি এৰেঞ্জ কৰি সুন্দৰকৈ আমি লাইন ধুনীয়াকৈ ক্ৰম অনুসৰি লিখিলো একচুয়ালি কিতাপত মা এ জি ই ডি এফ সি ডি বি মানে এইবিলাক তোমালোকৰ এ বি সি ডি এনেকৈ আছিল কিন্তু আমি এটা ধুনীয়াকৈ ক্ৰম অনুসৰি লিখিলো তোমালোকে এটো লিখি লবা তো নেক্সট আছে 6 নম্বৰ 6 নম্বৰ তোমালোকে এটা একচুয়ালি তোমালোকক কৈছে ৰিড দা কনভাৰসেচন বিটুইন এ ভেন্ডৰ অফ এণ্ড হিজ কাস্টমাৰ then work in pairs and play the roles of customer and the vendor by taking turns কি কৈছে তোমালোকক ইয়াত বিক্ৰেতা ভেজিটেবল জনেকে হাক বিক্ৰী কৰা আৰু কাস্টমাৰ হিচাপে তোমাৰ কাহিনীটা মানে এটা দিয়া আছে তোমালোকে এটো ভাগ ভাগ হৈ তোমালোকৰ জুই কৈ মিলি তোমালোকক নিজকে প্লে তোমালোকে এনেকে অভিনয় কৰিবলৈ কৈছে তোমালোকে এটো কৰিবা যদি অকমান অসুবিধা পায় তোমালোকে কমেন্ট কৰিবা মই ভালকে বুজাই দিম ঠিক আছে এটা নেক্সট 5 নম্বৰ প্ৰশ্নত যাও আমি 5 নম্বৰ দিছে কি look at the pictures below carefully then listen to your teacher read a travel guide from our Assam as you listen fill in the boxes under the pictures with the correct words after you finish exchange your note textbook with a partner then read the passage yourself and check if your friend has written the answer correctly Assam is famous for তোমালোক কি কৈছে look at the picture তোমালোক ছবি চাব কৈছে আৰু then listen to teacher read a travel guide for Assam তো তোমালোক টিচাৰে এখন অসমৰ যে travel guide সৰি ফুৰিবলৈ যোৱাৰ গাইড travel guide তোমাক শুনাব তোমালোক ক'ব আৰু তোমালোকে listen শুনিবা fill in the boxes under the picture with the correct words তোমালোক ইয়াত কিছুমান অসমৰ ফেমাস কিছুমান ঠাইৰ নাম বা অসমৰ বিষয়ে কিছুমান বিখ্যাত কথা লিখা আছে তোমালোকে হেবিলাক ইয়াত তোমালোকক ভৰাব কৈছে আৰু তোমাৰ ভৰাৰ পিছত তোমালোক ফ্ৰেণ্ডৰ লগত মিলাব কৈছে মিল হৈছে নে নাই এটো কি হ'ব ইয়াত তোমালোক লিখিছে ছবিটো চাই তোমালোক গম পাইছে যে এটো আৰ এ আছে আৰ এ পে কি হ'ব এটো ৰং ঘৰ হ'ব কি হ'ব এটো হল ৰং ঘৰ আৰু তোমালোক ৰং ঘৰ লিখিব পাৰা লিখিছো তাৰ পিছত এটো কি হয় এটো কাৰেং ঘৰ কে এ আৰ এ এন জি জি এছ এ আৰ কাৰেং ঘৰ তাৰপিছত এটো টি জি লিখা যায় এটো টি গাৰ্ডেন চাহ বাগিচা হ'ব এটো কি হল ৰাইনো আৰু কৈছে এটো কি হয় কামাখ্যা টেম্পল লিখিব কামাখ্যা এটো কি হয় এছিয়ান এলিফেন্ট কি হয় এছিয়ান এলিফেন্ট তো তোমালোকে এটো নিজে লিখি চাবা আমি লিখি দিছো তোমালোকে নিজেও লিখিব পাৰা নেক্সট আহিলে 6 নম্বৰ তোমালোক লেটস প্ৰেক্টিস সাম গ্ৰামাৰ এট গ্ৰামাৰ ওপৰত তোমালোক দিয়া আছে এই গ্ৰামাৰ সেকশনৰ ওপৰত তোমালোকৰ যিবিলাক প্ৰশ্ন আছে এই প্ৰশ্নবিলাকৰ ওপৰত ডিটেইলছ মই নেক্সট ভিডিঅত আকৌ আলোচনা কৰিম ইয়াত আমি জাস্ট কি হয় তাৰ এনসাৰবিলাক কি হ'ব তাৰ আমি খুব হুনকা অকমান খৰকৈ আমি ইয়াৰ উত্তৰবিলাকৰ ওপৰত এতিয়া আমি এটো ভিডিঅ আলোচনা কৰি যাম আৰু নেক্সট ভিডিঅত আমি তোমালোকৰ এই ডিটাৰমিনাৰ্ছৰ ওপৰত আমি সুন্দৰকৈ লাহেকৈ বুজিব পৰাকৈ ধুনীয়াকৈ আমি আলোচনা কৰিম তোমালোকে কমেন্ট সেকশনত কমেন্ট কৰিবা তোমালোকে যে এইবিলাকৰ ওপৰত আৰু কেনেকুৱা গ্ৰামাৰ সেকশনত কি ওপৰত তোমালোকে ভিডিঅ বিচাৰা মই বা নিৰ্দিষ্টকৈ মানে হেতুৰ ওপৰত সুন্দৰকৈ বুজাই আমি এই ভিডিঅত আলোচনা কৰিম বাৰু এতিয়া আমি প্ৰশ্নবিলাক উত্তৰ কৰি যাম work in pairs তোমালোক জোৰ তোমালোক হৈ কৰিব দিছে কি here some sentence জন বাক্য দিছে each sentence has a second sentence after it আৰু প্ৰত্যেকটো বাক্যই দুটা বাক্য আছে জন এটা বাক্য এইটো আৰু এটা বাক্য এইটো fill in the blanks with correct words one is done for তোমালোক ইয়াৰ শুদ্ধ শব্দৰে তোমালোক কৰিব দিছে এটা তোমালোক কৰা আছে কি আছে the wares belong to the Kashmiri vendors যিবিলাক কাপোৰ আছে তেওঁলোক সেইবিলাক belong মানে কৰে মানে কাশ্মীৰ হেবিলাক মানে কাশ্মীৰ ভেন্ডৰ হয় কাপোৰবিলাক they are their wares আৰু হেবিলাক তেওঁলোকৰ
বস্ত্ৰ wares মানে বস্ত্ৰ হয় the b আছে the wares were carried on the back of the younger vendor he carried the wares on his back হ'ব কি হ'ব কি কৈছে the wares were carried বস্তুবিলাক carried কৰে কহিয়ানে on his back on the back পিছফালে of the younger vendor মানে যেটো ডেকা ভেন্ডৰ আছিল বিক্ৰেতা তেওঁৰ পিছফালে কহিয়া আছে he carried the wares তেওঁ বস্তুবিলাক কহিয়া on মানে ওপৰত his এটো his হ'ব কাৰ তেওঁৰ নিজৰ his bag at হ'ব কি his the author's brother-in-law called out the vendors he called them in to কি হ'ব his house the author's brother-in-law লিখকৰ brother-in-law called out the vendors বিক্ৰেতা মাতিলে he called them তেওঁলোকক মাতিলে in to his house কাৰ ঘৰলৈ his house হ'ব কা হ'ল his house the author was unhappy when the brother-in-law called in the Kashmiri vendors he thought I do not want to buy anything and waste কি হ'ব my money এটা my তোমালোক সয়া এটা যোন আঠাৰ তেওঁলোক সুখী নাছিলে আনহেপি আছিলে when যেতিয়া নেকি brother-in-law তেওঁলোকক মাতিলে কাশ্মীৰ ভেন্ডৰ বিলাকক he thought তেওঁ ভাবিলে যে I do not want to buy anything মোক কোনো কিনিবলৈ একো নাই and waste this money waste my money ইয়াত কি হ'ব তোমালোকৰ চোৱা যেনেকৈ কৈছে he thought তেওঁ ভাবিলে যেনেকৈ সেই কথাবিলাক ভাবিছে ঠিক তেনেকৈ উঠাই আছে নহয় উঠকম যে দিয়া আছে গতিকে যেনেকৈ ভাবিছে সেই কথা ইয়াত হ'ব his নহব ইয়াত হ'ব কি my money হ'ব ইয়াত যেনেকৈ তেওঁ যেনেকৈ ভাবিছে সেনেকৈ হ'ব না গতিকে ইয়াত হ'ব my money আৰু তোমালোকে পেৰাগ্ৰাফ দিছে কিয় আমি ইয়াত পঢ়িছে কি look carefully at the words that you have used in the blank space তোমালোকে যে খালি ঠাই পূৰণ কৰিলা তোমালোকে ভালকৈ চোৱাচোন carefully চাবছে word শব্দবিলাকৰ they say something about the word before which they are placed তেওঁলোকে কিবা এটা কৈছে যেতিয়া নেকি তাৰ আগত বহোৱা হৈছে শব্দটো they indicate the person or thing আৰু তেওঁলোকে এটা হয়তো কোনোবা ব্যক্তি বা বস্তুৰ বিষয়ে এটা উল্লেখ কৰা আছে ব্যক্তি বা বস্তুৰ বিষয়ে উল্লেখ কৰা আছে নহয় which are called which they are related তেওঁলোকে এটো হেতু সম্পৰ্কিত এটো my money his home এটা আছে কি wears on his bag এইবিলাক এটো হেতু জড়িত হৈ আছে or to whom they belong আৰু কাৰ লগত belong কৰে কাৰ হয় হেতু দেখুৱাইছে such word are called possessive determiners মানে এইবিলাক কোৱা হয় possessive determiner কোৱা হয় এইবিলাক তোমাৰ my your মোৰ কাৰ হয় নিৰ্দিষ্টকৈ দেখুৱাই দিছে possessive determiner বুলি কোৱা হয় কৈছে determiner যেনেকৈ his bicycle her bicycle এইবিলাক কোনো possess কৰে কোনোবাই অধিগ্ৰহণ কৰে মানে এইবিলাক কি কোৱা হয় possessive determiners বুলি কোৱা হয় কৈছে আমি নেক্সট এতিয়া কি আছে নেক্সট প্ৰশ্নটো যাম তাৰপিছত 7 নম্বৰ দিছে কি read the text again find out the nouns that have been qualified by possessive determiners and complete the table given below one example has been done for you তোমালোকক কাহিনীটো পুনৰ পঢ়িব কৈছে read the text again once again তোমালোকক যি কাহিনীটো পুনৰ পঢ়িবলৈ কৈছে find out the nouns তোমালোকক তাত nouns বিলাক কৈছে nouns কোনবিলাক হয় যিবিলাক নামবাচক শব্দবিলাক আমি জেনেৰেলি কি noun বুলি কোৱা হয় যেনেকৈ সেইবিলাক নামবাচক কি হ'ব সেইবিলাক তোমাৰ নাউনবিলাক বাছিব দিছে they have been qualified by possessive যিবিলাক নেকি হয় possessive determiner লগত জড়িত হৈ আছে complete table given below তোমালোকৰ ইয়াত টেবুলখন ভৰাব দিছে এটা কৈ দিছে their souls তেওঁলোকৰ souls ঠিক তেনেকৈ আমি ইয়াত আৰু কি লিখিব পাৰো their souls আৰু আমি তাত যদি এটা লিখিব পাৰো my brother-in-law আছে নহয় my brother-in-law বা my sister মোৰ কো হয় ভনী বা মোৰ ভিনী দিও তাৰ পিছত আহিব পাৰে his wife কি আহে his wife তাৰ পিছত আহিলে ইয়াত my sister বা আমি লিখিলোই তাৰ পিছত নহলে মানে her husband their families এনেকৈ এলা আমি লিখিব পাৰো তোমালোকক মই টেবুলখন ভৰাই দিছো তোমালোকে লিখিব পাৰা তো নেক্সট কোৱেশ্চন আহিব নেক্সট আছে তোমালোকৰ ইয়াত এটো প্ৰেক্টিস কৰিছে নাও প্ৰেক্টিস ইউজিং some more determiners fill in the blanks with the appropriate possessive determiners one is done for you এটা তোমালোক কৰা আছে বাকি possessive determiner তোমালোক কৰিব গৈছে মই কৈছো তোমালোক determiners ৰ ওপৰত এই possessive determiner কি হয় আৰ্টিকল কি হয় ইয়াৰ ওপৰত determiners সম্পূৰ্ণ ভিডিও এটা মই নেক্সট ভিডিও আলোচনা কৰিম কাৰণ ইয়াতে কৰি গলে আলোচনা কৰি ডিসকাস কৰি গলে বহুত দীঘলীয়া হৈ যাব ভিডিওটো আমি জাস্ট ইয়াত প্ৰশ্নবিলাকৰ উত্তৰবিলাক কৰি যাম ঠিক আছে the words belong to us they are our words এই বস্তুবিলাক আমাৰ হয় এইলা আমাৰ belongs to এটা আমাৰ লগত জড়িত বা এটা আমাৰ হয় the words were carried by you carried the words on
your back ইয়াত কি হ'ব on your back হ'ব I am writing a book মই এখন কিতাপ লিখিছো বা লিখি আছো it is ইয়াত কি হ'ব my book the Kurgi are a proud people they are known for ইয়াত কি হ'ব their pride we are from Assam Assam is our state আমি অসমৰ পৰা আহিছো আমি অসমৰ বাসিন্দা Assam is our state Assam আমাৰ ৰাজ্য our হ'ব ঠিক আছে তো নেক্সট আছে ঠিক তেনেকৈ তোমালোকৰ ডিটাৰমিনেন্টছ অফ নেক্সট কোৱেশ্চন আছে তোমালোকৰ এটা কাহিনী দিয়া আছে in the passage below Radha is telling her friend Rohit about her neighborhood in Radha's description all the words underlined and written in bold and jodniki Radhar aru Radha eta kahini mane teor neighborhood teor nisor pajor সম্পৰ্কে কৈছে গটিকে তোমালোক লিখা আছে হেবিলাক তোমালোক পঢ়ি চাব পাৰা আমি জাস্ট তোমাৰ Rohitor ভাগখিনি আমি ইয়াত এনসাৰ বিলাক কৰিম Rohite কি কৈছে ৰাধা জনে কলে তোমালোকে এটো পঢ়ি ৰবা এটা Rohitor ভাগটো আছে ইয়াত কি হ'ব our হ'ব ইয়াত আছে our his her ইয়াত কিন্তু হ'ব ইয়াত তোমালোকে লিখিবা our locality is called Borgaon আমাৰ ঠাইখন কি কয় Borgaon বুলি কয় it is beside the national highways bypass এটো আমাৰ কাখত national highway কাখত আছে you can see my house ইয়াত কি হ'ব he is there you can see তাৰ Rohite কৈ আছে নে গটিকে ইয়াত কি হ'ব এটো হ'ব my house ইয়াত my হ'ব sorry এটো হ'ব my house okay my house from the road rastar pra it is one with edu determine tumalko article hoya ki hobo it is a hobo it is the one with it is the one hobo ki hobo da niristo hobo da it is the one with a yat hobo a tumalok nije bohai jaba a green roof eta heujia কি আছে সাল আছে বাকি হৈ গল হে হ'ব তাৰ পিছত আহিলে নেক্সট টু এট আৱাৰ হাউস আমাৰ কাখতে আৱাৰ এটো হ'ব কি আৱাৰ এটো হ'ব আৱাৰ ঠিক আছে তাৰ পিছত হাউস ইজ দা আঙ্কলস হাউস ইজ ওকে নেক্সট টু আৱাৰ হাউস ইজ মাই আঙ্কলস বাংলো এটা হ'ব মাই মোৰ খুৰাৰ তাৰ পিছত আহিলে মাই হেয়াৰ হিজ roof is also green banglo his খুৰাকৰ কথা কৈছে uncle's banglo next to his banglo এটা কি হ'ব his banglo also green এটা কি হ'ব his roof is also green তেওঁৰ যেটো ঘৰ চালি হয় হেখনো হেউজিয়া but it has a red border every house in our it our land হ'ব কি হ'ব ইয়াত হ'ব our land has a beautiful garden baisa ase with lots of flowers bahut phul ase big trees down gos ase tar bisore full stop ahile my mother loves spending time itu my hobo his na hobo ki hobo jeroke Rohite koi ase et ki hobo my mother loves to spending time tending to her yet her favorite pens yet ki hobo her etu hobo her C types rahile C and his their neighbor sometimes C and our etu hobo our neighbor amar usor sobri etu hobo our sorry etu ki hobo our etu hobo our neighbors sometimes have garden competition kitaba garden competition pate my friend and I মোৰ বন্ধুৰ মই love those competition this competition ভাল পাওঁ because everyone decorates সকলে সজাই পৰাটলে his houses their ইয়াত হ'ব কি their houses এটো হ'ব their sorry তোমালৈ মনে ৰবা এটো হ'ব their houses and we all come together to clean the neighborhood আৰু আমি গটুৱে আমাৰ ওচৰ হেইখন পৰিষ্কাৰ কৰোঁ তোমালোকে চাইছে তোমালোকে নিজে ভৰাই লবা কাৰণ মই ইয়াত দি গৈছো তোমালোকে প্ৰথমটো আৱাৰ হ'ব তাৰ পিছতে আহিলে এটো হ'ব you can see at home my house right from the road it is the one with a green roof next to eto hobo our house is and eto my uncle's bungalow
হিজ এটো আহিলে কি হিজ এৰ হ'ব কি হিজ এৰ হ'ব হিজ এনেকৈ তোমালোকে এবাৰ দেখিছো তোমালোকে নিজে নিজে ভৰাই লবা নেক্সট কোৱেশ্চন আছে তোমালোকৰ বি দি আছে here are some more sentence for practice fill in the blanks in the sentence the appropriate determiner from the choice given তোমাৰ determinants প্ৰশ্ন দি আছে হেবিলা আমাক পঢ়িবলৈ কৈছে এটা এক নম্বৰ দি আছে কি there is dash water in the jug এৰ কি there is determinants তোমালোক কৈছো determinants তোমালোকে কনফিউজ আছে তোমালোক কমেন্ট কৰিবা আৰু এনেও মই ইয়াৰ ওপৰত সুন্দৰকৈ এটা ভিডিও আলোচনা কৰিম এটা আমি প্ৰশ্নবিলাক উত্তৰ কৰি গৈছো there is ইয়াত হ'ব any many water বুলি কি হয় ইয়াত some water হ'ব কি হ'ব প্ৰথমটো হ'ব তোমালোকৰ some water ঠিক আছে any নহয় any যেতিয়া নেকি question mark প্ৰশ্নবোধক বাক্য নেগেটিভ বা নহলে নেগেটিভ ওয়ার্ড সেন্টেন্সৰ ক্ষেত্ৰত any প্ৰায় ব্যৱহাৰ হয় many হলে যে some water some কি কৈছো waterটো কি হয় আমি হিসাব many হয় যদি নেকি যিবিলাক নাউনৰ ক্ষেত্ৰত many ব্যৱহাৰ তাত তোমালোক কাউন্টেবল নাও বলে যে হিসাব কৰিব পৰা জেনাৰেলি হ'ব পাৰে তেনেকুৱা বিলাক many বহে কিন্তু পানীটো আমি হিসাব 1 2 3 কে হিসাব কৰিব ন গতিকে some হ'ব দুই নম্বৰ আহিলে the teachers gave him this advice many mass a lot of many মানে বহুত mass মানে বহুত a lot of মানে কিন্তু many আমি advice to কি হয় হিসাব কৰিব পৰা হ'ব লাগে ন mass মানে বহুত হ'ব বুজা হিসাব কৰিব lot of মানে বহুত হ'ব বুজা গতিকে হ'ব a lot of হ'ব a lot of advice of a lot of generally হেঙা teachers gave him a lot of advice তিন নম্বৰ আছে dash of the boys was given a prize মানে boys আসলে was given a prize প্ৰত্যেককে পুৰস্কাৰ দিয়া হ'ল each of each every of নহয় actually mass of নহয় every হ'ব এত কি হ'ব sorry each হ'ব each প্ৰত্যেককে each of the boys was given a prize প্ৰত্যেকজন লৰাকে এটাকৈ পুৰস্কাৰ দিয়া হ'ল হেতু গৈ আছে he তাৰ পিছত আহিলে he relies on the best friend he has ইয়াত best friend little few any little মানে কম প্ৰায় নথকা বুজায় few মানে কম সংখ্যক নথকা বুজায় any মানে আৰু নেগেটিভ সেন্সত ব্যৱহাৰ হয় গতিকে friends মানে বন্ধু আমি হিসাব কৰিব পাৰো ইয়াত লিটিল টুকত বহে যেন আনকাউন্টেবল নাউন হয় যেন হিসাব কৰিব নোৱাৰো যেনেকে গাখীৰ পানী ইনকবিলাক হিসাব কৰিব নোৱাৰো হেতু হলে ইয়াত কি হতে আমি লিটিল ব্যৱহাৰ কৰিলে কিন্তু ফিউ এটো যিবিলাক আমি নাউন সংখ্যাৰে হিসাব কৰিব পাৰো ফ্ৰেন্ডস টু কি হয় আমি হিসাব কৰিব পাৰো তাৰ ক্ষেত্ৰত আমি ফিউ বহাম আৰু যত আমি হিসাব কোন তাত লিটিল বহে গতিকে আমি ফ্ৰেন্ডস টু হিসাব কৰিব পাৰো বন্ধু আমি হিসাব কৰিব পাৰো 1 2 3 4 গৈ গতিকে হেতু কি হ'ব ইয়াত ফিউ হ'ব ইয়াত কি হ'ব এটো ফিউ হ'ব 5 নম্বৰ আছে কি there are dash books on the shelf you may choose one few a few the few a few মানে কি বুজায় few মানে প্ৰায় নথকাই বুজায় there are few books বলিকে প্ৰায় নাই এনেকুৱা you may choose one এটা তুমি পৰা এখন বাছি লব পাৰিবা কৈছে গৰিলা কিতাপ থাকিব লাগিব গটিকে দা ফিউ বুলি কলে সকলো বিজাক বুজায় তাত যিমান সেলফত যিমান বিলাক কিতাপ আছে বলে কিন্তু তুমি জাস্ট গোটেই বিলাক চুজ নকৰা পঢ়িবলে এখনে কেখন মানে কৰিবা গটিকে হ'ব কি এ ফিউ হ'ব ইয়াত কি হ'ব কেখন মান কিতাপ হ'ব এ ফিউ সৰি ইয়াত কি হ'ব কৈছো এ ফিউ there are a few books on the shelf you may choose one তুমি তাৰ পৰা কেখন মান কিতাপ আছে সেলফত তুমি তাৰ পৰা এখন বাছিব পাৰিবা তাৰ পিছত আহিলে 6 নম্বৰ do you have dash relatives in the city এটো সব কোৱেশ্চন মাৰ্ক আছে যত নেকি তোমালোক কোৱেশ্চন মাৰ্ক মানে ইন্টাৰগেটিভ সেন্টেন্স হয় আৰু নেগেটিভ সেন্টেন্স হয় যত নেকি নেগেটিভ সেন্টেন্স মানে যিবিলাক নয়াৰ্থক শব্দ বাক্য বা প্ৰশ্নবোধক বাক্য তাত জেনাৰেলি কি বহে এনি বহে গতিকে হ'ব কি এনি আমি ইয়াত কি বহাম এনি do you have any relatives in the city তোমাৰ এই চহৰত কোনোবা সম্পৰ্কীয় আছে নে সুধিছে 7 নম্বৰ প he is dash electrical engineer এটো তোমালোকৰ আৰ্টিকল আমাৰ যেনেকে and আৰ্টিকল হ'ব ইটো ভাৱেল হয় গতিকে ইয়াত কি বহিব ইয়াত বহিব n he is an এজন ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ ইয়াত হইব কি কৈছো n ইয়াত সৰি ইয়াত বহিব n হা মাজৰটো হ'ব এটো n 7 নম্বৰ 8 নম্বৰ আছে he left dash hour ago এটো কি হয় এটো আৰ্টিকল হয় কিবা এটো hour এটো h টু কি হয় কনসোনেন্ট হয় ভাৱেল হয় কিন্তু উচ্চাৰণটো কি হৈছে ভাৱেল হৈছে তেটা হলে কি হ'ব ইয়াত আমি n লিখিম কি লিখিম n এটো ভাৱেলৰ উচ্চাৰণ হোৱাৰ কাৰণে ইয়াতো আমি কি লিখিম n লিখিম he left an hour ago he is an electrical engineer গটিকে এইগিটা আমি তোমালোকৰ কইলো তোমালোকে আৰ্টিকলৰ ওপৰত ডিটাৰমিনেন্টৰ ওপৰত নেক্সট ভিডিও আমি আলোচনা কৰিম গটিকে ইয়াত আমি তোমালোকৰ যিলা প্ৰশ্ন আছে হেবিলাকৰ ওপৰত আমি এটো ভিডিও আলোচনা কৰিলো তোমালোকে যদি এই ভিডিওটোৰ পৰা হেল্প হৈছে বুলি ভাবিছা তোমালোকে এটি বুজি পাইছা তুমি যিখিনি আলোচনা কৰিলো প্লিজ তা ভিডিও লাইক কৰিবা
তোমালোকৰ বন্ধু বান্ধৱৰ লগত শ্বেয়াৰ কৰি দিবা আৰু তোমালোকে কিবা কনফিউজ আছে বুজি পোৱা নাই নিশ্চয়কৈ কমেন্টছত কমেন্ট কৰিবা আমি নেক্সট ভিডিঅ'ত হেবিলাক আকৌ বুজিবলৈ চেষ্টা কৰিম বা হেবিলাক আমি সলভ কৰিবলৈ চেষ্টা কৰিম ঠিক আছে আৰু তোমালোকে নতুনকৈ আহিলে যে চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰি ল'বা আৰু তোমালোকে সাবস্ক্ৰাইব কৰি লাইক কৰি মোৰ ভাল লাগিব কমেন্টছ কৰিবা আৰু নেক্সট ভিডিঅ'ৰ বাবে তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ল'বা ঠিক আছে থ্যাংক ইউ ফৰ ওয়াচিং